এখন প্ৰেছমিক পাতিব লগা হৈছে সেইকাৰণে যে আমাৰ কেঁচা শাক পাচলি যিসকল ব্যৱসায়ী ক্ষুদ্ৰ ব্যৱসায়ী আছে তেখেতসকলে আমাৰ স্থানীয় ৰাজ্য অৰুণাচলৰ পৰা কেঁচা শাক পাচলি আমদানি কৰি প্ৰায় দুশমান পৰিয়াল মানে দুশজনমান ব্যৱসায় জড়িত হৈ আছে ইয়াত মানে সেই শাক পাচলি মানে ব্যৱসায় কৰিয়েই চলি আছে বা গাড়ী ইনষ্টলমেণ্ট দিছে বা অন্যান্য পোহপাল দি ঘৰ চলি আছে আৰু সেই খেতিয়কসকলৰ লগত আমাৰ এটা খুব ভাল সম্বন্ধ আছে আজি বহুদিনৰ পৰা সেই ব্যৱসায়টো চলি আহিছে কেঁচা শাক পাচলিৰ ব্যৱসায়টো এতিয়া কি হৈছে এইখিনি বহি আগতৰ ব্যৱসায়ী আহি পোনমূলে সিহঁতৰ লগত যোগাযোগ কৰিয়েই এতিয়া সেই ব্যৱসায়ীবিলাক সিহঁতে হস্তগত কৰিছে ফলত আমাৰ যিখিনি স্থানীয় ব্যৱসায়ী আছে ব্যৱসায়ীবিলাক আমাৰ অচলা অৱস্থা হৈছে আমাৰ চলিবলৈ অসুবিধা হৈছে গতিকে সেই বহিৰাগত ব্যৱসায়ীবিলাকে আহি তেখেতলোকে গাড়ী আছে বাহিৰত আৰু তেখেতলোকৰ কোনোবা এজন আত্মীয় ৰাখি সিহঁত লোকে ডাইৰেক্ট মানে ফচলটো কিনি বাহিৰলৈ পঠাইছে আৰু সিহঁতে ওচৰটো কিছুমান কথা কৈ আমাৰ অসম অৰুণাচলৰ যি আমাৰ সম্বন্ধ আছে সেই সম্বন্ধত ব্যাঘাত জন্মাবলৈ বিচাৰিছে আৰু তাৰে প্ৰতিফল হিচাপে আমাৰ যোৱা এজন সতীৰ্থৰ যোৱাৰ ঊ তাৰিখৰ দিনা এটা ঘটনা ঘটিলে যে চৌখামৰ খেৰমত আমাৰ সেই সতীৰ্থজনৰ ড্ৰাইভাৰজনক হাতত আঘাত কৰি পঠিয়াইছে চোকা অস্ত্ৰই আৰু ধন দাবী কৰিছে এইবিলাক আমি ভাবিছোঁ কি তাৰ স্থানীয় ব্যক্তিসকলে কেতিয়াও কৰা নাই হাত উচতনিত হৈছে গতিকে এইটোৱেই আমি সেই বিষয়টো লৈ আমি যোৱাকালি ডি চি ওচৰ পালোগৈ কথাখিনি আমাৰ দাবীসমূহ ধুনীয়াকৈ উপস্থাপন কৰিলোঁ যে আমাৰ এনেকুৱা তেনেকুৱা কথা আৰু সেই ফলস্বুটোৱে দিছে আজি এ ডি চি পঠালে এ ডি চিৰ লগত আলোচনা হ'ল তেখেতলোকে এটা সমিধান দিয়াৰ কথা কৈছে অহা কাইলৈৰ ভিতৰত প্ৰশাসনে গতিকে প্ৰশাসনে অতি সোনকালে সেই ব্যৱস্থাটো কৰি দিয়ক আমাক যিহেতু আমি এনেকৈ চলি আছোঁ এটা ক্ষুদ্ৰ ব্যৱসায় কৰি গোটেই হেৰিবিলাকেই ব্যৱসায়বিলাকে গতিকে অহা কাইলৈৰ ভিতৰত যদি সেই ব্যৱস্থাটো নহয় তেতিয়াহ'লে আমি জাতীয় জনগোষ্ঠীয় সংগঠনৰ বিলাকৰ সাহাৰ্যত আমি গণতান্ত্ৰিক প্ৰাক প্ৰক্ৰিয়াই অন্যান্য কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম গোটেই আমাৰ সমগ্ৰ ডিৰাগ আৰু কাকাপাৰা অঞ্চলৰ জাতীয় জনগোষ্ঠীয় সংগঠনৰ সৈতে কথাখিনি ক'ব বিচাৰিছোঁ যে আমি অসম আৰু অৰুণাচলৰ ভিতৰত আমি সংঘাত বিচৰা নাই আমি অৰুণাচলৰ লগত আগতেও আমি ভাতৃত্ববোধ হিচাপে আমি চলি আছোঁ অদূৰ ভৱিষ্যতেও চলি থাকিম আমি এইটোৱে আহ্বান কৰিব বিচাৰিছোঁ যে অৰুণাচলৰ যিসকল ট্ৰাইবেল ছাত্ৰ সংগঠন আছে তেখেতসকলকো আমি আহ্বান জনাইছোঁ এই যাতে এই বিষয়টোৰ লগত অলপ হস্তগত কৰি এই বিষয়টো অলপ সোমাই মেলি যাতে বিষয়টো ভাতৃত্ববোধটো গঢ়ি তোলাত যাতে সহায় কৰে তাৰ কাৰণে আমি আহ্বান জনাইছোঁ যদি এইখিনিত যদি কোনো সহযোগিতা নকৰে তেতিয়া আমাৰ গোটেই তিনিচুকীয়া অঞ্চলৰ অৰুণাচলৰ পৰা অহা তিনিটাই ৰাস্তা আছে এই তিনিটা ৰাস্তাত আমি গোটেই জাতীয় জনগোষ্ঠীয় সংগঠনখিনিৰ সহযোগত আমাৰ ব্যৱসায় সন্থাৰ উদ্যোগত আমি বন্ধ কৰিবলৈ বাধ্য হ'ম যিখিনি আমাৰ অসমৰ অৰুণাচলৰ যি খাদ্য অহা যোৱা যিটো ৰাস্তা আছে সেই ৰাস্তাটো অৰ্থনৈতিক অৱস্থাই হওক বা আমি খাদ্য সামগ্ৰী বন্ধৰ নিচিনা এটা কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম কাৰণ কেলে আমাৰ এই সমস্যাটো এটা আগতো সমস্যা হৈ আহিছে কিন্তু এই সমস্যাসমূহ যাতে ফিঙ অতিকেইটা তাণ্ডৱ নিচিনা হোৱা নিচিনা আজি এই তাণ্ডৱ নিচিনা বিষয়টো হৈছে আগতো এই বিষয়বোৰ আহিছে কিন্তু কোনো ইনিচিয়েটিভ লোৱা নাই কোনোবাই যে এই আমাৰ বন্ধুত্বমূলকভাৱে এই চলি থাকে যে হ'ব দে এনেকুৱা ধৰণৰ এটা বিষয় এটা আহিছে এই বিষয়টোত আমি মানি লৈছোঁ কিন্তু এতিয়া ফিঙ অতিতে তাণ্ডৱ হোৱা নিচিনা এটা বিষয়টো এটা ডাঙৰ এটা বিষয় লৈ গুচি গৈছে এই বিষয়টো যাতে আমাৰ সমস্যা সমাধান কৰিব লাগে আৰু সমস্যাটো সমাধান কৰিবৰ কাৰণে অসম চৰকাৰ আৰু আমাৰ অৰুণাচল চৰকাৰকো আমি আহ্বান জনাইছোঁ অতি শীঘ্ৰে ত্ৰিপাক্ষিক আলোচনা আলোচনা কৰক নহ'লে আমাৰ এই ব্যৱসায়খনৰ সমস্যা সমাধান কৰক নহ'লে বন্ধৰ নিচিনা কাটি অসম আৰু অৰুণাচলৰ ব্যৱসায়ী আৰু অৰুণাচল কৃষকসকলৰ মাজত যিটো ঘটনা ঘটিলে এই ঘটনাখিনি আৰু ইয়াৰ পূৰ্বেও ঘটা কিছুমান ঘটনাক লৈ অসমৰ স্থানীয় যিসকল ব্যৱসায় আছে ক্ষুদ্ৰ ব্যৱসায়ী তেখেতসকলে আমাৰ জাতীয় আৰু জনগোষ্ঠীয় সংগঠনসমূহক তেখেতসকলৰ সমস্যাখিনিক লৈ এখন এখন আমাক আবেদন জনাইছিল আৰু সেই সূত্ৰে আমি সেই আবেদনসমূহ পুংখানুপুংখ বিশ্লেষণ কৰি যোৱাকালি আমি তিনিচুকীয়া জিলা আয়ুক্ত কাৰ্য কাৰ্যালয়লৈ গৈ আয়ুক্ত মহোদয়ক লগ কৰি আমাৰ ব্যৱসায়ীসকলৰ সমস্যাখিনিক লৈ পেলাই এখন আমি মেমৰেণ্ডাম দিলোঁ আৰু ইয়াৰ লগে লগে আমি তিনিচুকীয়া জিলা আৰক্ষী অধীক্ষক মহোদয়কো আমি এখন মেমৰেণ্ডাম দিলোঁ আৰু তাৰ ফলশ্ৰুতিত জিলা প্ৰশাসনৰ তাৎক্ষণিক প্ৰতিক্ৰিয়া হিচাপে তেখেতসকলে আজি আহি আমাৰ আমাৰ লগত এটা মানে আলোচনা কৰিলে আৰু আলোচনাৰ ফলশ্ৰুটি হিচাপে তেখেতসকলে খুব কম মানে সময়ৰ ভিতৰত সমস্যাটো সমাধানৰ কাৰণে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিম বুলি কৈছে কিন্তু সেইখিনি হোৱাৰ পাছত আচলতে জিলা প্ৰশাসনৰ জৰিয়তে যিটো সমস্যা সমাধান কৰিব কিমান পৰ্যায়লৈকে যাব আমি ভাবিব লগা আৰু যদি জিলা পৰ্যায়ত নহ'ল তেতিয়া কিন্তু যে আমি আচলতে এই স্থানৰ সংগঠনবিলাক আৰু ব্যৱসায় সন্থা যে কোনেও আচলতে বহি নাথাকে তেখেতসকলে যদি কোনোবাই আক্ৰমণ কৰে আমি প্ৰত্যাক্ৰমণ দিবৰ কাৰণে সদায় ৰেডি থাকোঁ কিন্তু এটা কথা আমি নটি স্বীকাৰ কৰিব লাগিব যে অৰুণাচলৰ যিসকল খিলঞ্জীয়া মানে ট্ৰাইবেলসকল আছে তেখেতসকলৰ লগত আমাৰ বহু দূৰ দূৰণিৰ পৰাই এটা নিবিড় সম্পৰ্ক আছে এই সম্পৰ্ক আমি আচলতে গোনে ধৰাটো বিচৰা নাছিলোঁ কিন্তু আমি উল্লেখ কৰিব লাগিব যে যোৱা কিছুদিনৰ পৰা তেখেতসকলৰ কাৰোবাৰ প্ৰচনাত পৰিয়ে হওক বা বিশেষ কাৰণত আমাক লৈ পেলাই অসমীয়া বিদেশী এটা মানে তেখেতসকলৰ মনোভাৱ দেখা পোৱা গৈছে এইটো কিন্তু বৰ চিন্তনীয় বিষয় গতিকে আমি সকলো ফালৰ পৰাই আমি চিন্তা চৰ্চা কৰিছোঁ যে আমি প্ৰশাসনকো জনাইছোঁ এইখিনি আৰু প্ৰশাসনে যদি আমাক উচিত সময়ত আমাক সিদ্ধান্ত দিব নোৱাৰে বা ফলপ্ৰসু সিদ্ধান্ত নহয় তেতিয়াহ'লে আমি গণতান্ত্ৰিক আন্দোলন কাইলৈ পৰাই হওক কৌশলৰ পৰাই হওক আমি আৰম্ভ কৰিবৰ কাৰণে প্ৰস্তুত আছোঁ কেইটামান কথা কিন্তু এইখিনিতে আমি উল্লেখ কৰিব লাগিব যে যোৱা ষোল্ল তাৰিখে অসম অৰুণাচল সীমান্তৱৰ্তী ডিৰা গেটত ৰঙালাও ভৰ্তি ট্ৰাক ৰখাই পেলাই সোধ পোছ কৰা হৈছিল সেইখিনি অসমফালৰ পৰাই কৰা হয় এইটো স্বীকাৰ নিশ্চয় কৰিব লাগিব কিন্তু তাত কোনো ধৰণৰ টকা পইচা দাবী ধমকি একো দিয়া নাই মাত্ৰ দুই এটা কথা জানিব বিচৰা হৈছিল এই কথাখিনি পৰৱৰ্তী সময়ত নিশ্চয় ওলাব আৰু সেইখিনিকে যদি কোনোবাই ভাবিছিলে যে অসমৰ ফালৰ পৰা তাত দাবী ধৰ্ম যদি পইচা ল'ব বিচাৰিছে তেতিয়াহ'লে আমি সংগঠন হিচাপে তাক প্ৰত্যাহ্বান জনাইছোঁ যে কোনকেইজন ব্যক্তিক পইচা মানে বিচাৰিছিলে কি কৰিছিলে এই বস্তুখিনি কিন্তু তদন্ত হ'ব লাগে যদি এইটো অৰুণাচলৰ ফালৰ পৰা অৰুণাচলৰ আমাৰ সহোদৰসকলে যদি বিচাৰে তেতিয়াহ'লে নিৰপেক্ষভাৱে মানে ভাৰত চৰকাৰৰ কিছু প্ৰতিষ্ঠিত সংস্থা আছে তেখেতসকলৰ জৰিয়তে এইটো মানে তদন্তও কৰোৱাব পাৰে আমি সিমানলৈকে ৰেডি আছোঁ কিন্তু তথাপিও আমি এটা কথা তেখেতসকলক আহ্বান জনাম তৃতীয় তৃতীয় পক্ষৰ মানুহৰ কথাত ভুল গৈ যাতে তেখেতসকলৰ তেখেতসকলে সিদ্ধান্তটো নলয় আৰু এটা খুব মানে আমাৰ ব্যৱসায় সন্থাৰৰ সম্পাদক ডাঙৰীয়াই ক'লে যে তেখেতসকলৰ কৃষকসকল আৰু আমাৰ স্থানীয় যিসকল ব্যৱসায় আছে এতিয়াও খুব মানে মধুৰ সম্পৰ্ক বৰ্তি আছে আৰু বৰ্তি থকাটো আমিও বিচাৰোঁ তাৰ পৰৱৰ্তী সময়ত এই যোৱা ঊনৈছ তাৰিখৰ কাহিনীটো আমি ক'ব লাগিব যে চৌখাম থানাৰ অন্তৰ্গত খেৰেম নামৰ ঠাইত যিটো এটা ঘটনা ঘটিছে আমাৰ ইয়াৰে স্থানীয় এজন ব্যৱসায়ী গাড়ী চালকক চোকা অস্ত্ৰৰে আঘাত কৰিছে হাতৰ আঙুলিত আঘাত যিমান ডাঙৰ নহওক এয়া চোকা অস্ত্ৰৰ ব্যৱহাৰটো আমি সাধাৰণভাৱে কেতিয়াও ল'ব নোৱাৰোঁ দুই নম্বৰ কথা তাত যিহেতু এখন কেছ মানে ৰুজু কৰা হৈছে ইতিমধ্যে সেইটো আইন কি পৰ্যায়ত গৈছে আমি বিচাৰোঁ দুখী উচিত শাস্তি হওক দৃষ্টান্তমূলক শাস্তি হওক এই কথাখিনি আমি নিশ্চয় ক'ম আৰু অসম আৰু অৰুণাচলৰ যিটো মানে সংঘাত পৰ্যায়লৈ নি যে ব্যৱসায়িক মুনাফা লুটিবৰ কাৰণে এছামেজে প্ৰস্তুতি চলাই আছে এই কথাখিনি কিন্তু অসমৰ ফালৰ পৰাও আৰু অৰুণাচলৰ ফালৰ পৰাও গভীৰ বিশ্লেষণ কৰি এটা সুস্থ সিদ্ধান্ত ল'ব বুলি সকলোলৈকে আহ্বান জনাইছোঁ

মোৰ ছোৱালী মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগত ভাৱে এক দণ্ডনীয় অপৰাধ বিয়া দিয়াজন যিমান দায়ী বিয়া পতাজনো সমানে দায়ী এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স খেলা ধূলা কৰাৰ দিয়ক পঢ়িবলৈ দিয়ক আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে মোৰ ভুল হৈ গল মাজনী মোক ক্ষমা কৰিবা শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব বাল্যবিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব